বিশিষ্ট বেহলাবাদক মনোজ বৰুৱা আৰু ডক্টৰ পূৰবী শৰ্মাৰ পৰিচালনাৰে গুৱাহাটী স্কুল অৱ মিউজিকৰ সুৰৰ দৰিয়লি 2024 শীৰ্ষক এক সাংস্কৃতিক অনুষ্ঠান আয়োজন কৰা হয়। গুৱাহাটী স্কুল অৱ মিউজিকৰ 19 সংখ্যক প্ৰতিষ্ঠা দিৱস উপলক্ষে শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰৰ শ্ৰী শ্ৰী মাধৱদেৱ আন্তৰ্জাতিক প্ৰেক্ষাগৃহত আয়োজন কৰা হয় সুৰৰ দৰিয়লি 2024 শীৰ্ষক এক সুন্দৰ সাংস্কৃতিক অনুষ্ঠানৰ। এই অনুষ্ঠানত গুৱাহাটী স্কুল অৱ মিউজিকৰ ছাত্ৰ ছাত্ৰী আৰু প্ৰতিষ্ঠানখনৰ পৰিচালক বিশিষ্ট বেহলাবাদক মনোজ বৰুৱা আৰু ডক্টৰ পূৰবী শৰ্মাৰ লগতে কেইবাগৰাকী আমন্ত্ৰিত শিল্পীয়ে অনুষ্ঠান পৰিৱেশন কৰে। অনুষ্ঠানত উপস্থিত থাকে কটন বিশ্ববিদ্যালয়ৰ উপাচাৰ্য ডক্টৰ ৰমেশ চন্দ্ৰ ডেকা, আনন্দৰাম বৰুৱা ভাষা কলা সংস্কৃতিৰ সংস্থাৰ অৱসৰপ্ৰাপ্ত সঞ্চালক তথা অধ্যাপক ডক্টৰ দিলীপ কলিতা, গণশিল্পী তথা বিশিষ্ট পিয়ানোবাদক ঘনকান্ত ডেকা প্ৰমুখ্যে কেইবাগৰাকীও গণ্যমান্য ব্যক্তি। প্ৰতিষ্ঠা দিৱস ফাউণ্ডেশ্যন ডে 19 ফাউণ্ডেশ্যন ডে। তো আমি প্ৰত্যেক বছৰে এনেকৈ অনুষ্ঠান কৰোঁ। আমি আমাৰ স্কুলৰ ষ্টুডেণ্টখিনিক, ল'ৰা ছোৱালীখিনিক আমি শিকোৱাৰ লগতে তেওঁলোকক প্ৰত্যেক বছৰে মানে প্লেটফৰ্ম দিয়াৰ চেষ্টা কৰি আছোঁ। আৰু ইতিমধ্যে মই মনোজ বৰুৱা আৰু ডক্টৰ পূৰবী শৰ্মাৰ তত্বাৱধানত বিভিন্ন ল'ৰা ছোৱালী বিভিন্ন দেশৰ বিভিন্ন ঠাইত তেওঁলোকে অনুষ্ঠান পৰিৱেশন কৰে, বিভিন্ন ধৰণে কাম কৰি আছে মিউজিকৰ ক্ষেত্ৰত। গতিকে আমি সেইটো ক্ষেত্ৰত বহুত ল'ৰা ছোৱালীক উৎসাহ দিবলৈ চেষ্টা কৰোঁ। ল'ৰা ছোৱালীখিনিক আমি গ্ৰুপ ভায়লিন, যিটো আমাৰ অসমত খুব কমেই হেৰি হয়, আগতে আছিল হয়তো, কিন্তু অসমত নাছিলে, বম্বেত বা কলিকতাত আছিলে। অসমত আমি চেষ্টা কৰিছোঁ গ্ৰুপ ভায়লিনৰ এটা ভাল অনুষ্ঠান এটা হৈ উঠক। আৰু দেশ বিদেশৰ, অকল ইণ্ডিয়াত নহয়, ইণ্ডিয়াৰ বাহিৰতো বহুত ল'ৰা ছোৱালী আমাৰ তাতে শিকে। গতিকে তেওঁলোকক আমি অসমীয়া সংস্কৃতিৰ বিষয়ে ধৰক বৰগীত হওক, লোকগীত হওক, বিষ্ণুৰাভা, জ্যোতিপ্ৰসাদ আগৰৱালা, ভূপেন হাজৰিকাৰ গান তেওঁলোকক শিকাওঁ আমি। গতিকে বিভিন্ন ধৰণে আমি এক্টিভিটি আমাৰ আছে। নমস্কাৰ, মোৰ নাম কস্তুৰী ভৰদ্বাজ। মোৰ ভায়লিন শিকা হ'ল বহুত বছৰ, মই ক্লাছ ফ'ৰৰ পৰা শিকি আছিলোঁ। মই ধনজিৎ ডেকা ছাৰৰ ওচৰত শিকি আছিলোঁ। এতিয়া মোৰ 2019ৰ পৰা মই মনোজ বৰুৱা ছাৰ আৰু ডক্টৰ পূৰবী শৰ্মা মানুহৰ ওচৰত শিকি আছোঁ গুৱাহাটী স্কুল অফ মিউজিকৰ। যি গুৱাহাটী স্কুল অফ মিউজিকে 19 কম্পিটিশ্যন দিয়ে আজি 19 বৰ্ষ আজি ভৰি দিছে। ভাল লাগিছে আজি আজি কলাক্ষেত্ৰ মাটিতে অডিটৰিয়ামত আমাৰ প্ৰগ্ৰেম হৈ আছে। বহুত আৰ্টিষ্ট আহিছে, অসমৰ বহুত আৰ্টিষ্ট আহিছে, আমাৰ গোটেই ষ্টুডেণ্টছখিনিয়ে পাৰফৰ্ম কৰি আছে। নমস্কাৰ, মোৰ নাম মনীষা দে, ময়ো ভায়লিন বজাওঁ। আজি মোৰ 12-13 বছৰ হ'ল। মই সৰুৰে পৰা ভায়লিন শিকি আছোঁ, ক্লাছ 5তে আৰম্ভ কৰিছোঁ। আৰু আজি আমাৰ 19 ফাউণ্ডেশ্যন ডে। আৰু এই 19 বছৰৰ যাত্ৰাটো আমাৰ কাৰণে বহুত মানে আমি বহুত কিবা কিবি আমি বহুত আৰ্টিষ্টৰ লগত পাৰফৰ্ম কৰা বুলি আমাৰ বাহিৰৰ পৰা আৰ্টিষ্ট অহা আছে। আমাৰ কলকাতাৰ পৰা আৰ্টিষ্ট আহিছে, বাহিৰৰ পৰাও আৰ্টিষ্ট আহিছিলে, তো তেনেকৈ আমাৰ ফৰেইন আৰ্টিষ্টো আহিছিলে। চ' আমাৰ তেনেকৈ কৰি আজি 19 বছৰ পাৰ হ'ল। আৰু আমি মই নিজকে বহুত মানে বহুত নিজকে আজি ভাল লাগে যে আমি গুৱাহাটী স্কুল অফ মিউজিকৰ লগত আমি ভায়লিন শিকি আছোঁ। আৰু ছাৰ মেমে, মনোজ বৰুৱা ছাৰ আৰু পূৰবী মেমে বহুত কষ্ট কৰে আমাৰ কাৰণে আৰু আমাৰ বজোৱাৰ কাৰণে, সেইকাৰণে আমি ইমান ভালকৈ কৰিব পাৰিছোঁ। আজি অনুষ্ঠানটোত আমাৰ ইয়াতে পিয়ানো বাদন পৰীক্ষণ কৰা হ'ল। বিশিষ্ট পিয়ানোবাদক শিল্পী ঘনডেকা ছাৰে ইয়াত পিয়ানো পাৰফৰ্ম কৰিলে, লগতে তেখেতৰ দুগৰাকী ছাত্ৰ ছাত্ৰীয়ে ইয়াতে পাৰফৰ্ম কৰিলে। দেৰগাঁৱৰ পৰা সত্ৰীয়া শিল্পী এগৰাকীয়ে তাই সত্ৰীয়া পৰিৱেশন কৰিলে। আৰু আমাৰ প্ৰায় 30 গৰাকী ছাত্ৰ ছাত্ৰীয়ে ইয়াতে বেহালাত বিভিন্ন গান আৰু লোকসংগীত, লগতে ৱেষ্টাৰ্ণ পৰিৱেশন কৰিলে, ৱেষ্টাৰ্ণ ক্লাছিকেল মিউজিক পৰিৱেশন কৰিলে। আমাৰ ইয়াত 4 বছৰৰ পৰা 70 বছৰ বয়সলৈকেও ছাত্ৰ ছাত্ৰী আছে। আমাৰ ছাত্ৰ ছাত্ৰীয়ে ক'বলৈ গ'লে বলিউডৰ ছঙৰটো, মুভি ছঙৰটো কিন্তু গ্ৰুপ ভায়লিন পৰিৱেশন কৰিছে। লগতে কাৰণ আজিকালি সুবিধা হৈছে যে গ্ৰুপ ভায়লিনৰ কাৰণে আমি বম্বে যাব নালাগে, ইয়াতেও হৈ যায়। তেনেদৰে আমি অৰুণাচলৰ কিছু গানৰো আমি গ্ৰুপ ভায়লিনৰ কাম কৰিছোঁ, অসমৰ বিভিন্ন গানৰ গ্ৰুপ ভায়লিনবিলাকৰ আমি কাম কৰিছোঁ। বিশেষকৈ গ্ৰুপ ভায়লিন
শুনা বস্তুটো আজিকালি কমি গৈছে, কিন্তু সেইটোক আমি জীয়াই ৰাখিব চেষ্টা কৰিছোঁ। কাৰণ আমি আগৰ যেনেকৈ নাইণ্টিজৰ গানবিলাকক দেখিছিলোঁ খুব গ্ৰুপ ভ্যালিন বাজিছিল আৰু সেইটো একদম খুব মনত এটা আকৰ্ষণ দিয়ে, মনত ৰৈ যায়। আমি সেইটো চেষ্টা কৰিছোঁ আৰু আমাৰ ল'ৰা ছোৱালীবিলাকে তেনেকৈয়ে কৰিছে। লগতে তেওঁলোকে নেশ্যনেল স্কলাৰশ্বিপো পাইছে বা চি চি আৰ টিৰ আণ্ডাৰতো তেওঁলোকে স্কলাৰশ্বিপ পাইছে, ৰচিদ খাই ইনষ্টিটিউটত তেওঁলোকে কাম কৰি আছে। তেনেদৰে বিভিন্ন ক্ষেত্ৰত ভাৰতবৰ্ষৰ বিভিন্ন ক্ষেত্ৰত বিচৰিত হৈ বেহলাৰে তেওঁলোকে কাম কৰি গৈ আছে। পূৰৱী শৰ্মাই এই যি গুৱাহাটী স্কুল অফ মিউজিক আৰম্ভ কৰিছিলে, প্ৰথমতে আসাম স্কুল অফ মিউজিক নাম দি আৰম্ভ কৰি পিছত গুৱাহাটী স্কুল অফ মিউজিক নাম দিলে, আৰু তেওঁলোকে দুয়োগৰাকীয়ে বেহেলা মানক ফাইলিষ্ট মানে বেহেলাতেই মাষ্টাৰ ডিগ্ৰী কৰিছে। আৰু তাৰপিছত পূৰৱী শৰ্মাই তেওঁ আকৌ ফকলৰত লোকবাদ্যৰ ওপৰতে পি এইচ ডিও কৰিছে, গতিকে মই নিজেও ফকলৰৰ ৰিচাৰ্চ লাইন হিচাপে তাইক তেতিয়া স্কলাৰ হিচাপে, যদিও তেওঁ প্ৰবীণ ক্লাছৰ ছাত্ৰী আছিলে তথাপি মই তেতিয়াৰ পৰাই পাইছোঁ। আৰু তাৰোপৰি তেওঁলোকেও বেহেলা বজায় আৰু সৌভাগ্যক্ৰমে ময়ো কিছু পৰিমাণে বজাওঁ, গতিকে তেওঁলোকৰ লগত মোৰ সম্পৰ্কটো অতি গভীৰ হৈ উঠিল। আৰু এই গুৱাহাটী স্কুল অফ মিউজিকৰ যি বছৰীয়া অনুষ্ঠান, এই বছৰীয়া অনুষ্ঠানত প্ৰায়ে মই সংযুক্ত হওঁ। আৰু এই অনুষ্ঠানটোৱে এটা ডাঙৰ কাম কৰিছে কি, আমাৰ এই অঞ্চলত এটা বেহেলাৰ আন্দোলন এটা সৃষ্টি কৰিছে বুলি ক'ব লাগিব। কাৰণ এটা সময়ত বেহেলা বাদকৰ অত্যন্ত অভাৱ আছিল, বেহেলা বাদক পাবলৈকে নাছিল, মুষ্টিমেয় কেইজনমানেহে মানে বেহেলা বজাইছিলে, গতিকে গুৱাহাটীৰ ভিতৰত দহজনমানে বেহেলা বজাইছিলে। আৰু এতিয়া অন্তত তেওঁলোকে এইখন স্কুল পাতি পেলাই যেতিয়া বেহেলা শিকাবলৈ ল'লে, প্ৰতি বছৰে 20-25 জনকৈ নতুন নতুন বেহেলা বাদকৰ সৃষ্টি হৈছে। এই যে কণ কণ ছাত্ৰ ছাত্ৰীহঁতৰ পৰা আৰম্ভ কৰি আমাৰ নিচিনা বয়সবিলাকে তেওঁ একেলগে আহি পেলাই আজি সংগীত চৰ্চা কৰিছোঁহি, এইটোৰ ফলত হৈছে কি, এই ল'ৰা ছোৱালীবিলাকৰ মানসিকভাৱে তেওঁলোকে যথেষ্টখিনি সবল হ'ব পাৰিছে। আৰু তেওঁলোকে সংগীত যিহেতু এটা থেৰাপী হয়, গতিকে এই থেৰাপীৰ দ্বাৰা তেওঁলোক উপকৃত হৈছে অট'মেটিকেলি, যদিও তেওঁলোক সুস্থ নহয় তেওঁলোক আৰু সুস্থ হ'ব পাৰিছে আৰু সমাজত তেওঁলোকে নিশ্চয় যথেষ্ট অৰিহণা যোগাব পাৰিব বুলি মই বিশ্বাস কৰোঁ। আৰু এই যিটো গুৱাহাটী স্কুল অফ মিউজিক মনোজ বৰুৱা আৰু ডক্টৰ পূৰৱী শৰ্মাৰ দ্বাৰা পৰিচালিত এখন গুৱাহাটীৰ এখন খুব সৰ্বাংগ সুন্দৰ আৰু আশাৰীৰ সংগীত শিক্ষাৰ অনুষ্ঠান, আৰু ইয়াৰ পৰা বহুবিলাক খুব ভাল ভাল মানে ভায়লিন বাদক মানে মিউজিচিয়ান সৃষ্টি হৈছে মানে এই অনুষ্ঠানটোৰ পৰা। অংকুৰ চেতিয়াৰ ৰিপৰ্ট, লোকেল 18, গুৱাহাটী।